নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে আছামিছ বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল মই গোবিন্দৰ মাজত জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নোমেলজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত আপোনালোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ উপায়সমূহ সম্পৰ্কে আলোচনা কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত এটা অত্যন্ত ডাঙৰ বাস্তুডোখৰ ৰিমেডিছৰ সম্পৰ্কে প্ৰতিকাৰৰ সম্পৰ্কে ক'বলৈ আগবাঢ়িছোঁ গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব যাতে সম্পূৰ্ণ কথাখিনি বুজি পায় বন্ধুসকল বাস্তুশাস্ত্ৰত কোৱা হৈছে যে আমাৰ ঘৰ কেতিয়াও কোনো হস্পিটেল কোনো শ্মশান কোনো কবৰস্থান কোনো মন্দিৰ মছজিদ দেৱালয় বা কোনো নামঘৰৰ সন্মুখত নামঘৰৰ বেক চাইডে নামঘৰৰ সোঁহাতে বা বাওঁহাতে হ'ব নালাগে অন্যথা আমাৰ ঘৰলৈ নিগেটিভ এনাৰ্জীৰ প্ৰবাহ বৃদ্ধি পাব পাৰে আমাৰ ঘৰত ৰোগ ব্যাধি হ'লে সোনকালে ভাল নহ'বও পাৰে কিয়নো বন্ধুসকল এই দেৱালয়সমূহত এই মন্দিৰসমূহত এই নামঘৰসমূহত প্ৰত্যেকে নিজৰ দুখখিনি ভগৱানৰ ওচৰত গৈ পেলাই কয় নিজৰ সমস্যাখিনি নিজৰ দুখখিনি নিজৰ কাৰ্মিক দেৱখিনি এই দেৱালয়সমূহত মন্দিৰত মছজিদত নামঘৰত এৰি আহে আৰু সেই নিগেটিভ এনাৰ্জিখিনি ওচৰে পাঁজৰে সিঁচৰিত হৈ যায় কিয়নো যিহেতু নামঘৰ মছজিদত এটা পজিটিভ এনাৰ্জী থাকে সেইকাৰণে তাত কোনো ধৰণৰ নিগেটিভ এনাৰ্জী বেছি সময়লৈকে টিকি নাথাকে কিন্তু সেই নিগেটিভ এনাৰ্জীখিনি ওচৰে পাঁজৰে সিঁচৰিত হৈ পৰে যাৰ ফলত ওচৰৰ পাজৰৰ যিকেইঘৰ মানুহ আছে নামঘৰৰ সন্মুখত নামঘৰৰ বেক চাইডে নামঘৰৰ উত্তৰৰ বা দক্ষিণে সেই ঘৰৰ ব্যক্তিসকল নানান সমস্যা হয় কাৰোবাৰ স্বাস্থ্যৰ সমস্যা কাৰোবাৰ কেৰিয়াৰৰ সমস্যা কাৰোবাৰ পাৰিবাৰিক সমস্যা বা আয় উন্নতি লাভৰ ক্ষেত্ৰতো সমস্যা হয় বন্ধুসকল এইটো এটা অত্যন্ত ডাঙৰ সমস্যা এতিয়া কথা হ'ল যে আপোনাৰ ঘৰটো নামঘৰ বা মন্দিৰৰ সন্মুখত আছে বা নামঘৰ বা মন্দিৰৰ সোঁচাইডে বা বাওঁ ছাইডে আছে এতিয়া আপুনি ঘৰখনটো সলনি কৰিব নোৱাৰে সেই বাস্তুডোখৰ প্ৰতিকাৰ হিচাপে আপুনি কি কৰিব লাগে বন্ধুসকল কথা হ'ল এই সমস্যাটো সমাধান কৰিবৰ কাৰণে আপোনালোকে আপোনাৰ ঘৰৰ পৰা কেনেকৈ আপুনি ঘৰৰ চোতালৰ পৰা ঘৰৰ সন্মুখৰ পৰা মন্দিৰভাগ বা ৰাজহুৱা মন্দিৰভাগ বা ৰাজহুৱা নামঘৰভাগ নেদেখাকৈ ওখকৈ বেৰা দি দিব লাগে বাঁহৰ বেৰাও দিব পাৰে বা আপোনালোকে পকা ৱালো নিৰ্মাণ কৰিব পাৰে যাতে আপোনালোকৰ ঘৰ আৰু ৰাজহুৱা নামঘৰৰ মন্দিৰৰ মাজত এটা এটা যাতে ষ্ট্ৰং বাউণ্ডেৰী থাকে ওখ বাউণ্ডেৰী থাকে যাতে আপুনি শুই উঠিয়ে ঘৰৰ পৰা ওলায়েই বা চোতাললৈ আহিয়ে যাতে এই ৰাজহুৱা মন্দিৰভাগ বা নামঘৰভাগ আপুনি দেখা নাপায় তাৰোপৰি এই সমস্যাৰ প্ৰতিকাৰ কৰিবৰ কাৰণে আপোনালোকৰ ঘৰৰ গেটৰ দুই কাষে হনুমান দেৱতাৰ দুখন ফ্লেগ লগাই ৰাখিব যাতে কোনো কাৰণতে কোনো নিগেটিভ এনাৰ্জী আপোনাৰ ঘৰত বাৰীত প্ৰৱেশ কৰিব নোৱাৰে তাৰ উপৰি আৰু এটা ডাঙৰ সমস্যা হ'ল যে বহুতৰে ঘৰৰ সন্মুখত ইলেক্ট্ৰিচিটি পোষ্ট থাকে কাৰেণ্টৰ ট্ৰেন্সফৰ্মাৰ থাকে বন্ধুসকল যদি আপোনাৰ ঘৰৰ সন্মুখত বা আপুনি মেইন দুৱাৰখন খোলা মাত্ৰকৈ কাৰেণ্টৰ পোষ্ট দেখা পায় সন্মুখত ট্ৰেন্সফৰ্মাৰ দেখা পায় তেন্তে সেই ঘৰখনৰ কাৰণে কিন্তু কোনো কাৰণতে সেই বস্তুটো ঠিক নহয় কিয়নো সেই ঘৰখনৰ ব্যক্তিসকল লাহে লাহে শ্বৰ্ট টেম্বাৰত হ'বলৈ আৰম্ভ কৰিব যদিহে আপোনাৰ ঘৰৰ মুখ্য দুৱাৰৰ সন্মুখতে কাৰেণ্টৰ পোষ্ট আছে বা ট্ৰেন্সফৰ্মাৰ আছে কিন্তু এতিয়া কথা হ'ল যে আপুনি ট্ৰেন্সফৰ্মাৰটো আঁতৰাব নোৱাৰে বা খুটাটো আপুনি সলনি কৰিব নোৱাৰে তেন্তে তাৰ প্ৰতিকাৰ হিচাপে কি কৰিব বন্ধুসকল তাৰো প্ৰতিকাৰ হিচাপে আপোনালোকে আপোনাৰ ঘৰৰ পৰা যাতে এই কাৰেণ্টৰ ট্ৰেন্সফৰ্মাৰটো দেখা নাপায় বা সেই ইলেক্ট্ৰিচিটি পোষ্টটো যাতে দেখা নাপায় তাৰ ব্যৱস্থা কৰি সন্মুখত আপুনি সেই খুঁটাটো বা ট্ৰেন্সফৰ্মটো নেদেখাকৈ এখন ওখ ৱাল নিৰ্মাণ কৰি দিব লাগে বা বাঁহেৰে হ'লেও বেৰা নিৰ্মাণ কৰি দিব লাগে আৰু লগতে দুখন হনুমান দেৱতাৰ পতাকা নিজৰ মেইন গেটৰ দুখ এশে লগাই ৰাখিব লাগে এনে কৰিলে সেই নিগেটিভ এনাৰ্জী আপোনাৰ ঘৰত প্ৰৱেশ নকৰে বা আপোনাৰ ঘৰত যদি কিবা কাৰণত সন্মুখত ইলেক্ট্ৰিচিটি পোষ্ট থকাৰ কাৰণে ট্ৰেন্সফৰ থকাৰ কাৰণে আপোনাৰ ঘৰৰ মানুহবোৰ খুব শ্বৰ্ট টেম্পাৰ্থ হ'বলৈ লৈছে খুব খং উঠিবলৈ লৈছে কথাই কথাই তেন্তে সেই সমস্যা শীঘ্ৰে দূৰ হ'ব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ এই ডাঙৰ বাস্তুদোষটো আমি কিদৰে দূৰ কৰিব পাৰোঁ সেই বিষয়ে আপোনালোকে গম পালে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ